মৰম দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু আজি বাক বাক নকৰোয়ে আজি ফটা কৰিম নে কি কয় সোমাই যাম আৰু আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ আগতে চবেই এটা এটা লাইক কৰি দিয়ক আৰু আপোনালোকে কমেণ্ট কৰি দিয়ক চবেই লাইক কমেণ্ট শ্বেয়াৰ সাবস্ক্রাইব সকলোবোৰ বস্তু আগতে আগতে কৰি থৈ দিব আৰু ভিডিঅ'টো যে সাবলে মানে চোৱাৰ আগতে গুটেখিনি কৰিব আৰু ভিডিঅ'টো চোৱা আৰম্ভ কৰি দিব তো গাইস লেটস গেট ষ্টার্টেড লেটস গেট ষ্টার্টেড তো আমাৰ ফার্স্ট পার্টটো জুনে জুনে সাইছে দেখাত লকে গম পাইছে আমি কোট এন্ড কৰিছিলোঁ আৰু যদি কোনোবা বাকি আছে সোৱা নাই তেও তেন্তে আপোনালোকে ডাইৰেক্টলি ফার্স্ট পার্টটো সাবো পাৰে মই লাষ্টত এড কৰি দিম বা আপোনালোকে ডেসক্ৰিপচনটো পাই যাব আৰু ছেকেণ্ডলি কাৰণ যদি আপোনালোকে ফাৰ্স্ট পাৰ্টটো না চাই ছেকেণ্ড পাৰ্ট ৰিলেট কৰিব নোৱাৰিব একো বুজি না পাব সো হেতু কাৰণে দুইটা ষ্টার্ট কৰো আৰু মেইন কথা হল আমি এড কৰিছিলোঁ যোত আমাৰ এখনৰ মা যেতিয়া এক্সপায়াৰ কৰিছিলে তাৰ পিছৰ ষ্টৰিটো আমি আজি কম বুলি কৈছিলোঁ ত' যেতিয়া মা এক্সপায়াৰ হ'ল সেইটো সময়ত মানে আমাৰ দুয়োজনৰ কাৰণে বিশেষকৈ আমাৰ ফেমিলিৰ কাৰণেও চবৰে কাৰণে একচুৱেলি এইটো একচেপ্ট কৰাটো বহুত বেছি টাফ হৈ গৈছিলে কাৰণ মাৰ মানে তেনেকৈ কোনো বেমাৰ আজাৰ একো নাছিলেই ছাডেনলি এনেকুৱা এটা চিটুৱেশ্যন চবৰ কাৰণে একচেপ্ট কৰাটো বহুত বেছি টাফ আছিলে আৰু সেইটো সময়ত মানে ই অকলশৰে তাৰ ফেমিলিত আৰু তেনেকৈ কোনো নাই যেনেকে ন মই সৰুৰ পৰা যিমান প্লাছ মাৰ আপোনালোকে আপোনালোকে গম পাব যে সেই মানুহজনীৰ প্ৰেজেঞ্চটো যোন জেগাত থাকে ন মানে কমপ্লিটলি এটা ডিফাৰেণ্ট এনভাইৰমেণ্ট ক্ৰিয়েট কৰি দিয়ে ত' তাৰ বাবে ন মানে বস্তুবিলাক বহুত বেছি মানে হাৰ্ড হৈ গৈছিল যেতিয়া এইটো নাই ঠিক আছে আৰু বাকী ফেমিলি মেম্বাৰ বুলিবলৈ চবৰে থাকে কিন্তু যোনটো এটা ছাপৰ্ট ছিষ্টেম এটা হেৰি থাকে সেইটোতো মা দেউতাৰ বাহিৰে কোনো হ'ব নোৱাৰে তো যেতিয়া তেনেকুৱা হ'ল চিটুৱেশ্যন যেতিয়া সেনেকুৱা চিটুৱেশ্যনত মোক ফোন কৰিছে কৈছে যে মা এক্সপায়াৰ হৈছে বুলি আৰু সেইটো টাইমত মানে যেনেকুৱা লেভেলত মানে শ্বক লাগি পেলাই মই স্কুটি লৈ পেলাই আহিছোঁ ঘৰত সোমাই আহিছোঁ আৰু সেই চিটুৱেশ্যনটো মানে মই কেতিয়াও পাহৰিব নোৱাৰোঁ যে যেনেকৈ ধৰণৰ ঘৰৰ এটা পৰিৱেশ হৈ আছিলে ত' সেইটো টাইমত সি এটা চুকত এনেকৈ বহি পেলাই বাছ চুপচাপ বহি কান্দি আছে ত' সেইবিলাক বস্তু মানে বছ মনত পেলাব খোজা নাই আৰু বাৰ সেইটো ছিটুৱেশ্যন হোৱাৰ পিছৰ পৰা মানে তাৰ বিহেভিয়াৰ নেচাৰ বহুত বস্তু লৈ পেলাই মই বহুত চেঞ্জ ফিল কৰিলোঁ তাৰপিছত লাহে লাহে দিন পাৰ হ'ল দিন পাৰ হোৱাৰ পিছত আপোনালোকক জনাইছিলোঁ আমি ক'ৰ্ট মেৰেজৰ কাৰণে এপ্লাই কৰিছিলোঁ আৰু মা তাতে উইকনেছ হিচাপত আছিলে যিহেতু মা এক্সপায়াৰ হৈ গৈছিলে ত' আমি উইকনেচ চেঞ্জ কৰিব লগা হ'ল আৰু তাৰ একমাহ মাৰ একমাহ মাৰ এইবিলাক হোৱাৰ একমাহমানৰ পিছত আমাৰ ক'ৰ্ট মেৰিজৰ নাম আহিছিলে ত' আমি কৰ্ট মেৰিজটো কৰি ল'লোঁ কাৰণ সেইটো সময়ত এনেকুৱা আছিলে যে কৰ্ট মেৰিজটো কৰা আমাৰ কাৰণে বহুত বেছি দৰকাৰ আছিলে ত' এইটোত বহুতে ভাবিব পাৰে যে এনেকুৱা চিটুৱেশ্যনৰ পিছতে ইমান সোনকালে ডিচিশ্যনটো কিয় লোৱা হ'ল মেইন কথা হ'ল যে মই মই যিহেতু ঘৰত অকলশৰীয়া হিচাপত থাকোঁ ইয়াত মোৰ মা বাদে কোনো নাছিলে তো তেনেকুৱা চিটুৱেশ্যনত কি হৈ যায় যে তাই আহিব লগা ছিটুৱেশ্যন হৈ গৈছিল কাৰণ মই বহুত অকলশৰীয়া হৈ গৈছিলোঁ আৰু তেনেকুৱা এটা চিটুৱেশ্যনত আপোনালোকে নিজেও ভাবিব পাৰে যে এটা মানুহ লগ লাগে কাৰণ অকল অকলে সেই মানুহটো তাত থাকিব নোৱাৰে কেনে যেনেকেই নহওক কিয় এটা এটা মানে সৰুৰ পৰা এক লগত মাৰ লগতে থাকি মেলি লৈ পেলাই সেই মানুহজনে যেতিয়া লাইফৰ মানে থাকে ন লাইফৰ পৰা নাইকিয়া হৈ যায় ইমান শ্বকিং হৈ যায় যে নোৱাৰি তেনেকুৱা ত' তাৰপিছত কি হ'ল যেতিয়া তাই এনেকে অহা যোৱাৰ মাজত থাকে ওচৰৰ পাজৰৰ মানুহবিলাকো আপোনালোকে গমেই পায় ত' সেইবিলাক বস্তু বহুতখিনি কুৱেশ্যনো এৰাই হোৱাৰ নিচিনা আছিলো আছিল ভাবিছিলো যে অকমান টাইম ল'ব পাৰা হিচাপত থাকিব পাৰে

মত মই থকাৰ পৰা মই কেতিয়াও দেখা নাই আনকি মই নিজে সৰুৰ পৰা হয়তো এনেকুৱা কেতিয়াও ফেচ কৰা নাই য'ত থাকে ন বস্তুটো লিটাৰেলি মই এনেকুৱা হৈ গৈছে যে লাহে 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 অকণ অকণ অকণকে ইমান বেছি লেভেলত বেয়া হৈ গৈছে য'ত মই ডাইৰেক্টলি বিচনাত পৰি যোৱা নাই আৰু তাৰ তেতিয়া ওৱেট আছিলে কমে চেভেণ্টি টু এইটি কেজি আৰু ডিৰেক্টলি তাৰ কমি পেলাই ফৰ্টি কেজি হৈ গ'ল আজি আজি বিয়াৰ পিছত বোলো মোৰ এতিয়া আমি প্ৰায় এক বছৰৰ পিছত এতিয়া মোৰ আকৌ ৱেইট এতিয়া এতিয়া গৈ পেলাই সেই ছেভেণ্টি কেজিৰ ওচৰত আহিছে মাত্ৰ আৰু সেইটো সময়ত যেনেকুৱা মানে বিভিন্ন ধৰণৰ বেমাৰ হ'ল তাৰ যোনটো আইৰনৰ ডেফিচিয়েঞ্চি হ'ল তাৰপিছত এটা বসন্ত ওলালে তাৰপিছতে তাৰ মানে ভৰিৰ ভিতৰত কিবা হৈছিলে তো সেইবিলাক লৈ পেলাই বহুত এক্সট্ৰিম হৈ গ'ল আৰু বিচনাৰ পৰা লিট্ৰেলি উঠিব নোৱাৰে এটা লাঠি লৈ পেলাই উঠে উঠি পেলাই পেচাব কৰিব যায় তেতিয়া পেচাবো এনেকুৱা হয় যে বিচনাৰ ছাইডত এটা বটল লৈ পেলাই পেচাব কৰাৰ নিচিনা চিটুৱেশ্যন হৈ আছিলে লিট্ৰেলি মানে ইমানেই এনেকুৱা ৱৰ্ছ ছিটুৱেশ্যন কেতিয়াও হোৱা নাই আৰু সেনেকুৱা টাইমত এটা মানুহ ওচৰত লাগেই আৰু মোৰ এনেকুৱা থাকে যে মোৰ যিহেতু ডিউটি আছিলে আৰু মই কাম বাদ দিব নোৱাৰোঁ সেইটো সময়ত কাৰণ এনেকুৱা ছিটুৱেশ্যনৰ পিছততো আৰু ভাবিব নোৱাৰি যে কাম বাদ দি দিম কাৰণ সি যোনটো কাম কৰি আছিলে সেইটো কাম সি এৰি দিলে তো মই আছিলে যে মই কাম কৰিবই লাগিব সেইখিনি সময়খিনিত আছিল যে যদিও মানে অকমান চকনকে মই লাঠি লৈ পেলাইও যদি আছিলো ভি তথাপি এনেকুৱা থাকে যে খোৱা চোৱা বনোৱা কৰা এইবিলাক বহুত কেচকাল হৈ যায় কাৰণ মই এনেকে অকলশৰীয়া হিচাপত নোৱাৰো বস্তু বিলাক

আৰু এইটো এটা এনেকুৱা সপ্তাহ হৈছে মই কামৰ পৰা এনেকুৱা হৈছে আহিছোঁ ইয়াত আহাৰ পিছত সি আমাৰ এইটো ৰুমতে বিচনা এখনত বহি আছে তাৰপিছত মই সেইটো ৰুমত আহি পেলাই বহি আছোঁ সিও মাত দিয়া নাই ময়ো তাক মাত দিয়া নাই আৰু মই সেই বিচনাখনৰ পৰা চাই আছো তাক আৰু সি লিট্ৰেলি বহি পেলাই এনেকৈ তলমূৰ কৰি বহি আছে তাৰপিছত মানে মোক দেখি পেলাই সি বাছ উঠিছে খাৰা হৈছে আৰু মই তাক দেখিছোঁ যে হাফ পেণ্টটোৰ ভিতৰত তাৰ গুড়িখন যেনেকৈ ওলমি থকাৰ নিচিনা লাগিছে আৰু মান ইমান বেছি এক্সট্ৰিম ক্ষীণ আৰু বেমাৰী লাগিছে মই দেখাৰ লগতে মানে মই সেইটো টাইমতে সেই টাইমতে ডিচাইড কৰিছোঁ যে এতিয়া আৰু এইবিলাক কৰি থকাৰ সময় নাই এতিয়া মই বিয়া হ'ব লাগিব আৰু মই যিহেতু ইয়াত থাকিব নোৱাৰোঁ এতিয়া মই তাক ভাবিছোঁ যে মই তাক লৈ পেলাই আমাৰ ঘৰত গুচি যাম মই লগে লগে ঘৰত ফোন কৰিছোঁ মা এনেকৈ তাক মই লৈ পেলাই আহি যাম কাৰণ সি ইয়াত থকা মানে তাক কিবা এটা হৈ যাব মোৰ সেইটো টাইমত মোৰ সেনেকেই ফিল লাগিছে যদি মই ইয়াত এনেকুৱা ডিচিশ্যন এটা নলওঁ তেন্তে তাৰ কিবা এটা হৈ যাব আৰু সেইখিনি সময়ত চাগে তাই সেইটো ডিচিশ্যন লোৱাৰ বাবেই চাগে আজি ইমানখিনি মই যিমানখিনি হ'ব পাৰিছো সেইখিনি চাগে সেই সময়খিনিত যদি সেই ডিচিশ্যনটো নলয় হয় কাৰণ সেইটো সময়ত মই নিজেও ফিল কৰিছো যে সেইটো টাইমত হয়তো মোৰ কিবা এটা হৈ যোৱা হিচাপত হৈ গ'লে হয় সেইটো টাইমত এনেকে যদি থাকি গ'লো হয় মই ত' সেইটো সময়ত আমাৰ ঘৰলৈ গ'লো লৈ গ'লো তাৰপিছত মাহঁতেও ধুনীয়াকৈ চাই কৰি লৈ পেলাই তাৰ অকণমান ভাল হ'ল কৰিলে তাৰপিছত সেই যে আমাৰ ঘৰত যে আছে সি আৰু সেইটো লৈ পেলাইও বহুত ডাঙৰ এটা টপিক উঠিছে আমাৰ ঘৰৰ ছাইদৰ মানুহবিলাকে পাতে যেনেকে এটা ল'ৰা সেই পেলাই ঘৰত থাকেহি কিবা কিবি এইবিলাক আৰু গাঁৱৰ পৰিৱেশত সেইবিলাক মানে একেবাৰে কম্পালচৰি মানে থাকেই মানে ত' ইমান বেছি আমাৰ কাৰণে মানে সেইটো বস্তু লৈ পেলাই ডিপ্ৰেচিং লাহে লাহে হ'ব ষ্টাৰ্ট কৰিলে তাৰপিছত মাহঁতেও ক'লে যে এতিয়া ফটাফট আৰু বিয়াৰ বিয়াৰ ডিচিশ্যনটো লোৱাই ভাল লাগিব কাৰণ এতিয়া সিও সুস্থ হৈছে আৰু এনেকে সি থকা হওক বা তই তাত গৈ থকা হওক এইটো বস্তু মানুহে বেয়াই কব ভাল নকয় কাৰণ আমাৰ ইয়াৰ মানুহে আপুনি যিমানে মানে আপুনি ডকুমেণ্টেশ্যনত কৰ্ট মেৰিজ যদিও দেখাই দিয়ে তথাপি সেই বস্তুটো কেতিয়াও মানি ল'ব কাৰণ সামাজিক হিচাপে এইটো আমিও সিমানখিনি বিলিভ কৰোঁ দেই সামাজিক হিচাপে যদি বিয়াটো নহয় সেইটো এটা বহুত ইম্পৰ্টেণ্ট ফেক্টৰ আমাৰ ইয়াৰ কাৰণে তো সেইকাৰণে তেতিয়া আমি এইটোৱে ডিচাইড কৰিলোঁ যে আমি সোনকালে আৰু ডেট ওলালে এটাই ডেট আছিলে ডিচেম্বৰ দুই তাৰিখে তাৰ পিছত নহলে আৰু ছয় সাত মাহৰ পিছত এটা ডেট আছিলে যোনটো ৰখাতো পচিবল নহয় আৰু সেইটো সময়ত এনেকুৱা আছিলে যে মোৰ ঘৰৰ পৰা ৰিচেন্টলি মোৰ দাদাৰ বিয়া হৈ গৈছে ত' আমাৰ বিয়াখন পাতিবৰ কাৰণেও ঘৰত ইমান বেছি মোৰ ফেমিলিও বহুত মিডিল ক্লাছ ফেমিলি হয় ত' সেনেকৈ ইমান দেউতাৰ টকা নাই যে মোক বিয়া দিম বুলিলে ঘপককৈ বিয়া দি দিব পাৰিলোঁ তো সেইকাৰণে তাৰ হাতত যিমানকণ ছেভিংছ আছিলে তাৰো চেভিংছকণ মিলাই আমাৰ দেউতাৰ চেভিংছ মোৰ কণ মিলাই মই যিমানখিনি সাঁচিযোৰ কৰিছোঁ সেই গোটেইখিনি মিলি পেলাই আমি বিয়া পাতাৰ ডিচিশ্যন ল'লোঁ তাৰপিছত লোৱাৰ পিছত এনেকুৱা হৈছে ফাৰ্ষ্টতো একো ভাবাই নাই ঘৰতে বিয়া হ'ম সেইবিলাকেই আছিলে ডিচিশ্যন তাৰপিছত এনেকুৱা হ'ল যে বিয়া হ'ব ঠিক আছে চব আমাৰ এনেকৈ মানে যোনজনে বিয়া চিয়া পাতিব কৰিব তেখেতে বিয়া কৰি দিম বুলি ক'লে কৰাৰ পিছত আমি চববিলাক প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিলোঁ তাৰপিছত ঘপককৈ এটা টাইম আহিলে য'ত তেখেতে মানা কৰি দিলে যে বিয়া কৰিব নোৱাৰিব মানুহখিনিৰো বহুত বেছি বহুত প্ৰব্লেম হ'ল যে বিয়াত আহিব নোৱাৰিব বিয়া পাতিব নোৱাৰিব ইয়াত মানে ঘৰৰ চোতালত নহ'লে মাহঁতক মানে ঘৰীয়া কৰি দিব এইবিলাক এইবিলাক চিটুৱেশ্যন ষ্টাৰ্ট হৈ গ'ল ত হোৱাৰ লগে লগে সেইটো টাইমত মানে আমি দুজনীকো ভাবি পোৱা নাই যে কি কৰিম আৰু সেই সময়খিনিত এনেকুৱা আছে যে এটা পইণ্টত মানুহখিনি মানে থাকে ন সিহঁতৰ গাঁৱৰ মানুহখিনি আৰু তাতো গোট খাই পেলাই এনেকুৱা ধৰক য'ত নেকি মোৰ আহ মানে

আমাৰ খুৰীহঁতৰ চোতাললৈকে মানে পেণ্ডেল দিয়ে কাৰণ আমাৰ চোতালখন সৰু তাৰপিছত মই ভাবিছোঁ সিমানখনতে এটলিষ্ট এলাউ কৰিব চাগে যে আমাৰ চোতালখন যিহেতু সৰু পেণ্ডেল ঘৰতে দিম তো চোতালখনতো এটলিষ্ট এলাউ কৰিব সেইখনতনো কি চোৱা আৰু চোতালখনো জেওৰা মাৰি দিছে খুৰীহঁতে যে কৈছে যে নাই আমাৰ চোতালত বিয়া হ'ব নোৱাৰিব তাৰপিছত আৰু সেইটোতো মানে যেতিয়া কৰিছে তেতিয়াতো আৰু বহুত বেছি বেয়া লৈছে আৰু দুইজনে মিলি তেতিয়া এনেকুৱা হয় ন ঘৰৰ সন্মুখততো মানুহৰ ওচৰত কান্দিব নোৱাৰোঁ বিয়াৰ আনকি দুদিন আগলৈকে দুদিন আগলৈকে আপোনালোকে বিলিভ নকৰিব আমি ফুৰ্টি হাঁহি ধেমালি শ্বপিং এইবিলাকত ব্যস্ত থাকে তাত আমি এইটো ভাবাত ব্যস্ত আছিলো যে আমাৰ বিয়া হবও নে আৰু যদি হয় কেনেকুৱা চিটুৱেশ্যনত হব মানুহ বিলাকে এনেকুৱা কিয় কৰি আছে

তো সেইবিলাক বস্তু লৈ পেলাই আমাৰ বহুত বেছিয়ে কষ্ট লাগিলে বহুত বেছি দুখ লাগিলে সেইবিলাক বস্তু লৈ বিয়া বুলিবলৈ এনেকুৱা হ'ল যে মোৰ ফেমিলিৰ চাইডৰ পৰা ফুল ছাপৰ্ট আছিলে দেই মা দেউতা বা দাদা বিন্দু সবে মানে একদম ষ্টাৰ্টিং অফ মানে যিমানখিনি হয়তো থাকে আমি ফেচ কৰিছো আমাৰ লগত মানে হিমানখিনি হিহটো হিমানখিনি মানে ছাপৰ্ট কৰিছে বহুত ছাপৰ্ট কৰিছে আৰু তাৰ লগতে আমাৰ বিয়াৰ দিনাখন লিটাৰেলি মানুহেই নাছিলে আপোনালোকে মানে মোৰ ইমান বেয়া লাগিছে সেইদিনাখন যে গোটেই পেণ্ডেল খালী হৈ আছে বিয়া দিনাখন তাৰ পিছত লাহে লাহে সন্ধিয়াৰ টাইমত মানুহ হৈছে যিমানখিনি মানুহ আহিছে গাঁৱৰ মানুহ আহিছে কিন্তু আমাৰ ওচৰ চুবুৰীয়া যোনবিলাক আমাৰ ৰিলেশ্যনৰ মানুহ খুৰা খুৰী বৰ্তা বৰমা হিচাপত দুজন তিনিজন মান আহিছে আৰু মানে বৰমাহত তাৰ বাদে তেনেকে কোনো লিটেৰেলি কোনোৱে অহা নাই বিয়া বুলিবলৈ নিজৰ বুলিবলৈ কোনোৱে নাছিলে নীতি নিয়ম খালি সেই ঘৰৰ মানুহকেইটাই মিলি মিলি কৰাৰ নিচিনা হ'ল ত' সেনেকেই বিয়া হ'ল কিন্তু মানে যিমানেই নহওক কিয় যিমানেই কষ্ট নহওক কিয় এটলিষ্ট সিমান কণটো ভাবি পেলাই মনটো ভাল লাগে যে যাক বিচাৰিছিলো যাক ভাল পাইছিলো তাৰ লগতে বিয়া হৈছে আৰু সেইটোত যে বেছি মোৰ কাৰণে একো ইম্পৰ্টেণ্ট নহয় একচুৱেলি আৰু সেই সময়খিনিত চাগে মই ক'ৰবাত নহয় ভাবিব লাগে যে মই মোৰ লাইফত আৰু যে মোৰ বহুত বেছি গ্ৰেটফুল যে মোৰ লাইফতো সেনেকুৱা কিছুমান বন্ধু আছে যোনে সেই সময়খিনিতো মোৰ একদম মানে কৈছো নে এনেকুৱা চাপৰ্ট কৰিছে বিয়াৰ সময়খিনিত যে সেইটো মানে নিজৰ ফেমিলি মেম্বাৰ যেনেকে থাকে সিহঁত ঠিক তেনেকেই মানে আমাৰ বিয়াত থাকিছে আমাৰ সকলোবোৰ বস্তু সেনেকে হিচাপত চাইছে প্লাছ এনেকে হিচাপত সিহঁতে কেতিয়াও সেই বস্তুটো ফিল কৰিব দিয়া নাই যে ইয়াত হয়তো আমাৰ কোনো মানুহৰ এবচেঞ্চ আছে তো সেইকাৰণে মই ভাবোঁ যে সেইটো কাৰণেও মই বহুত বেছি লাকি যে এনেকুৱা চিটুৱেশ্যনতো সিহঁতে কেতিয়াও মানে লগ এৰা নাই মোৰ আৰু গাইজ আপোনালোক সকলোকে বহুত বহুত মনৰ পৰা থেংক ইউ থেংক ইউ চ' মাছ গাইজ প্লাছ বহুত বেছি ভাল পোৱা আৰু এতিয়া বৰ্তমান আমাৰ অকলশৰীয়া অনুভৱ নহয় আৰু সেইটোয়ে ডাঙৰ কথা ফিল হয়

আঁৱালি ল'ব আৰু আৰু <manyi>